नमस्कार साउस ब्लग मैं देवजित बुरा गई अपना पुनर्बार स्वागत जानसो तो गा बेहद पूरा एक दिन विचना पड़ी आसो आज अलग भल पाई तो आज आपने भिडिओ आगे जत्न करो तो आज मैं अपना लै जा मराणर विहु बजार तो मोर बंधु पाए गल मोर आज तो पूरा स्कूटी लम मराणर बजार विहु बजार कर आज पूरा मराणर बजार देखा अपना आज मराणर बजार तो चाह लगे के मानु कैने तर कोरोना चलि मजते कोरोनार कारण के हो चाह लगे तो बजार ही पाई गलो इतना प्रथम सर लाने बस्तु चमग मराणर एन विख्यात दुकान दुकान नाम से श्रद्धा मैं इतना पासी ये भाईटी मरम भाई भाईटी नाम तो कब शुभम मोर नाम शुभम और आप लोग इतना पा सर लाई सब आइटम पा जन्म पा दस बजार लगे भाईटी दुकान ले गलो भाईटी हेतर और एन दुकान आज तो भाईटी दुकान आमक लो जा पाए चाहोगे तो भाईटी ब्लाउज ब्लाउज कुर्ती सब आइटम पा दुकान नाम तो कि श्रद्धा श्रद्धाल श्रद्धाले तो श्रद्धा पूरा अभी गम पाल श्रद्धा की पा बंधु कि कब बंधु तो ये कम श्रद्धा तो सोमाय पे भले लगे कस्टमारों इतना भले ही कम जा बेलेक् मार्केट चाहिए के चल इतना कले जा क्या इतना अपनी जा नानक प्लाजा तक मार्केट तो भल तो भाई ऊरते लगे भाई आम भाई तो आम लगे तो इतना आम नानक प्लाजा गई आसो तुम बहुत धुनिया धुनिया लड़ार कारण इतना सर ली महिला कारण देखाल इतना लड़ार कारण धुनिया धुनिया आइटेम देखा अपना लगे मराणर नानक प्लाजा पाई गलो और नानक प्लाजा भाईटर एन खूब धुनिया दुकान आज जे डि फेशन जे डि फेशन भर पाई गलो मनर भाईटी भाईटे परिचय दी दी नाम तो नाम जयदेवनाथ पेन्ट राखी से मोर पसंद ट्राई कर बहुत धुनिया शार्ट देखी टुपी लगा बहुत धुनिया धुनिया हाफ पेन्ट देखी तो इतना भिडियो तो देख पाए भाई दुकान लगभग जे डि फेशन जयदीपर दुकान शार्ट ललो विहु हुडी शार्ट बहुत धुनिया कम दाम और इफाले बक्सार ललो तो भलेमानी बजार इ दुकान करलो आको आम खूब भल लगे दुकान खूब कम रेज खूब धुनिया धुनिया बस्तु दी से जे डि फेशन पाए गलो बंदना भाईटर दुकान और इते विभिन्न छाली कारण दस धुनिया धुनिया आइटेम थे तो इतना दुकान भर ले जा रखी से और भाईटर आपको चिनी कर तो बंदना टीटू भाईटर दुकान आ गलो पूरा बिजी तो ये चिनी दी दिले भाला है इफाले नाम तो क्या कहले भाला है नाम दुकान नाम तो बंदना मैं लेडिजर आइटेम रखी रखो और निजर नाम तो मोर नाम तो शुभम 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 विहु बजार के बजार ठीक है भाईटी भाई Thank you.
বন্দনা তো খুব ধুনিয়া ধুনিয়া আইটেম রাখিছে আমার কারণে নহয় ছালীবর কারণে রাখিছে তো এ ভাইটি পুরা পয়সা বিহু বাজার গরম হয়ে আছে পয়সা হিসাব পড়ি আছে আর এফালে কাস্টমার পাইছো তো কাস্টমার ওসরে যাম কেনকা বিকু দোকানলে হে কেনকা পাই এফালে কাস্টমার বেদ হয়ে লোক পাইছো কেনকা লাগে আর কি কি আছে ভয় তো জি হলো ইয়া ওসে লাগে আহু আর এখন লিয়ে লও পারে আমি সিলিয়ে লও হ্যাঁ ইয়া ওসে লাগে আহু ইয়ার মানে বস্তুবোৰ ভাল হয় বহুত মানে স্টাইলিশ আনে আৰু ৰিজনেবল প্ৰাইছ বিলাকো আৰু কোৱালিটিও ভাল পাইছে তেওঁলোকে মৰাণত মানে কিনি বস্তু লৈছো তো মৰাণৰ খুব ভাল দোকান খুব ধুনীয়া কম ৰেট আহিব পাৰে মই ইয়া লগৰ ফ্ৰেণ্ড লৈ আহিছো ইয়া বিহু বজাৰ কৰিবলৈ আহি কেনে ভাল লাগিছে মই মানে ইয়া আছে লৈ আহো ভাল লাগিছে এইফালে পুৰা ফুলি গৈছে দেখিছ টিটু ভাইতে এটা জুস দিছে খাবলৈ দোকান লৈ আহিলে জুস খাম কিহৰ জুস খাবা এইটো পেপাৰ বটৰ হয় বাবা মজা মজা ড্ৰিংক কৰো এয়া দিছে ফৰ ৰিফ্ৰেছমেণ্ট এণ্ড ফৰ এনাৰ্জি ভাল লাগিল বিজাৰ লগ পাই ভাল লাগিলে বহুত দিনৰ লগ পালো কেনে খবৰ ভালনে মজা খবৰ বিহু মেইন তো বিহু আমাৰ পতাপতি হৈ আছে নে জুস খাব দিলে মধুৰ জুস খালো এনাৰ্জি আহি গল তো এতিয়া মৰাণৰ আৰু এখন বিখ্যাত দোকানলৈ গৈ আছো যাৰ নাম হৈছে চিল্কালেন পুৰা ভিৰ তাত তো এয়া চিল্কালেণ্ডৰ দাদা তো দাদাই আমাক চিনাকি দিব আৰু কি কিনো ইয়াত বিহু কেনেকুৱা আমাক কব এতিয়া নমস্কাৰ ঠিকে আছে বিহু ভিৰ অকণমান বেছি হৈছে এইকেইদিন আৰু বহুত ভিৰ বহুত ভিৰ আপোনালোকৰ ৰেচপন্সবিলাক ভাল পাই আছোঁ সেইকাৰণে কালেকশ্যন আপোনালোকে ভাল পাই আছে সেইকাৰণে বাকী কাষ্টমাৰবিলাকে ক'ব কেনেকুৱা পাই আছে এইফালে কেনেকুৱা কাষ্টমাৰ ভাল ভাল বঢ়িয়া আছে বিহু বিহু কালেকশ্যনো ভাল আছে এজনৰ আমিও আহিছোঁ বস্তু আহি ভাল লাগে দোকানখন ভাল লাগে ঘৰুৱা ঘৰুৱা ফিল হয় আমি আহোঁ আৰু ইয়ালৈ প্ৰায় আহি থকাই হয় নতুন কালেকশ্যন চব পাব আপুনি পাটৰ মুগাৰ ফেঞ্চি চাদৰ মেখেলা মানে ক'তো যাব নালাগে মানে মানে এটা ষ্ট'ৰত মানে কমপ্লিট আপুনি কম দামৰ পৰা দামী বিয়া বজাৰ চব মেইন ছেট চেন ছেট চব যি লাগে এভৰিথিং পাব আৰু ল'ৰাৰ কাৰণে আপুনি কম আছে ল'ৰাৰ কাৰণে ল'ৰাৰ কাৰণে মানে দৰা সাজটো ৰাখোঁ আৰু চেষ্টা কৰিম আৰু অকণমান অকণ আগবঢ়াবলৈ আৰু বিহুৰ শুভেচ্ছাটো আমাক জনাই দিয়ক ৰাইজ আৰু বিহু শুভেচ্ছা চবকে থাকিল আহিব শ্বপিং কৰিবলৈ ডিছকাউণ্টত পাব আপুনি থেংক ইউ আপুনি লাগি গৈছে লগৰে পূৰা মাছে মাংসৰে ভাত খাই আহিছে মই অকল জুচ খাই আছোঁ তো একদম বন্দনাৰ পৰা টিটু ভাইটিৰ দোকানৰ পৰা এতিয়া আহিছোঁ জেডি কমপ্লেক্স এডি কমপ্লেক্স এইটো খুব ধুনীয়া ধুনীয়া আইটেম ৰাখিছে ছোৱালীৰ কাৰণে অকল হয়নে এয়া ভণ্টি হয় আৰু ভণ্টিৰ হাজবেণ্ড নমস্কাৰ বন্ধুৰ ওচৰতে আহিছোঁ বিহু বজাৰ কেনেকুৱা হয় পুৰা বাহুবলী বন্ধু পুৰা বহি হিচাপ মিলাই আছে নামটো কি ৰাজা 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 দোকানটো খুব ধুনীয়া আইটেম ৰাখিছে তো আপোনালোকে আহিব হয় নে কি কি আছে কৈ দিয়া ৰাজা দোকান পেণ্ট আছে শ্বাৰ্ট আছে স্পৰ্টিং আছে বিহুৰ পৰা গৰম হৈ আছেনে মানে চলি আছে এনেকৈ পাই গ'লো ভাইটিয়ে সেইদিনাখন ৰং খুব ধুনীয়া ৰং বিকি আছিলে ফাকুৱাত পুৰা ফাকুৱা খেলিছিলোঁ ভাইটিৰ নামটো কি আছিলে শচীনজিৎ দেৱনাথ হয় আৰু ইয়াতো খুব ধুনীয়া ধুনীয়া আইটেম ৰাখিছে হয়নে বিহু আপোনালোকে আহিব পাৰে বিহু কেনেকুৱা হৈছে বিহু ঠিকেই চলিছে ভাইটিয়েও পুৰা লাজ কৰিছে আৰু ভণ্টিনি বাই বা বা নামটো কি তোমাৰ আপুনি মোৰ নাম প্ৰীতি বিহু বজাৰ কেনেকুৱা চলিছে এডি কমপ্লেক্সত আছে আৰু য'ত জকী বিভিন্ন আইটেম ইয়াত ৰাখে বিভিন্ন ধৰণৰ অনৰ ৰাখিছে তো কি কি পায় এয়া কৈ দিব ধুনীয়াকে ইনাৰৱেৰ কালেকশ্যন হয় ইয়াত আপোনালোকে জকীৰ পাব বডি কেয়াৰ পাব অল পাব ডিক্সি পাব
লাক্স বিভিন্ন ধরনের আইটেম রাখিছো বিশেষকে ইনারওয়ার টি শার্ট এগুলো পাবো হাফ প্যান্ট মানে লেডিজ জেন্টস লেডিজ জেন্টস কিডসৰ ইনার পাবো ডিব্ৰুগড় বিহু কেন বিহু আয়োজন কেন লাগে বিহু আয়োজন চলি আছে চলি আছে বিহু পিঠা খাবলৈ গৈ আছো ঠিক আছে তো আপোনালোকক কাপোৰৰ বজাৰ দেখালো তো এতিয়া আহি আহি ডেইলি মার্কেট পাইছো মৰাণ এফালে জলপান আছে পুরা বিহু বজাৰ কেনেকুৱা কোমল চাউল কেজি কেনেকৈ 80 আৰু হেৰি চিৰা চিৰা 60 টকা আৰু এইটো কি চিৰা হয় মালভোগ 60 টকা ন গুড়ৰ কেজি কেনেকৈ গুড় 60 টকা লিনিয়ে নাই পুৰা তালু গৰম হৈ গৈছে বিহু বজাৰ পুৰা গৰম হৈ আছে তো ইয়াত এতিয়া পুৰা জলপানৰ বজাৰ এইবাৰ লাগিছে চব চিৰা মুড়ি আইতাই খুব ধুনীয়াকৈ বিকি আছে চিৰা মুড়ি গুড় চব পাব জলপানৰ গোটেইখিনি বস্তু পাব হয় নাই এটা কাপোৰৰ বজাৰ জলপানৰ বজাৰ গোটেইখিনি ঘূৰি ঘূৰি ভাগৰ লাগিছে লাষ্টত জোতা দোকান আহিলোঁ মৰাণৰ বাটাৰ দোকান এতিয়া পুৰা বিহু ৰাতি আছে ভাইটি বিহু বজাৰ কেনেকুৱা বিহু বজাৰ চলি আছে অলপ অলপ বাইদেউহেঁতৰ কেইখনমান দোকান পাইছোহি ইয়াত খুব ধুনীয়াকৈ তেওঁলোকে ঘৰত বনোৱা পিঠা লাডু কিবা কিবি ইয়াত ৰাখিছে তো এতিয়া আহকচোন বাইদেউহেঁতৰ ওচৰলৈ যাওক তিল পিঠা নে তিল পিঠা পেকেটটো কিমান এইটো এইটো আপোনাৰ 6টা আছে 60 টকা এইটো হেৰি এইটো কলা বৰা চাউলটো আৰু এফালে এইখিনি আৰু এইটো হৈছে নাৰিকল আৰু হেৰি সুজি আপোনাৰ মিক্স আছে দীঘল পিঠা প্ৰথম খাই তিল পিঠাটো আপোনালোকে খাব লাগিব খুব টেষ্টি বনাইছে এইটো আপোনালোকৰ কাৰণে আৰু আছে আপোনালোকে আহিলে নিশ্চয় পাব এইটো আমাৰ নীতিন দা নীতিন দে বঢ়িয়া বনাইছে পিঠাটো মই আজি অলপ মৰাণৰ মৰাণখন দেখুৱাবলৈ যত্ন কৰিলোঁ বিহু টাইমতনো মৰাণৰ বজাৰখন কেনেকুৱা ক'ত কি কি পায় তো দেখুৱালোঁ তো এতিয়া আহি আহি ভাইটি দোকানত আকৌ বহিছোঁহি ইয়াত পিঠা খাইছোঁ তো আপোনালোকক আগলৈ এনেকুৱা নতুন ভিডিঅ' নতুন নতুন কণ্টেণ্ট নতুন নতুন বিষয় দেখুৱাৰ প্ৰতিশ্ৰুতিৰে মই চাউদেৱে আজি ব্লগৰ পৰা বিদায় লৈছোঁ টাটা বাই বাই আৰু ভালদৰে থাকিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু আৰু ভাল ভাল ভিডিও আপোনালোক কণ্টেক্ট আৰু দেখাব পাৰে যাতে ভালকৈ আপোনালোকে ছাবস্ক্রাইব কৰি দিব লাইক কৰিব থেংক ইউ সো মাছ